নমস্কাৰ মই উৎপল প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্বে নৰেন্দ্ৰ মোদীক লাগিছিল শক্তিশালী সংবাদ মাধ্যম ভয়াতোৰ সংবাদ মাধ্যম নালাগে নৰেন্দ্ৰ মোদীক যিমানে ডাঙৰ দুৰ্যোগ নাহক কিয় দুৰ্যোগৰ মাজত থিয় হৈ থাকিব পৰা সংবাদ মাধ্যম লাগে নৰেন্দ্ৰ মোদীক সংবাদ মাধ্যমে পলোৱাৰ কথা নক'ব যদি পলাই যায় তেন্তে মোক ক'ব মই ৰক্ষা কৰিম সংবাদ মাধ্যম শক্তিশালী নহ'লে গণতন্ত্ৰ কেনেকৈ শক্তিশালী হ'ব প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্বে এয়া আছিল নৰেন্দ্ৰ মোদীৰ উপলব্ধি শুনক কি কৈছিল নৰেন্দ্ৰ মোদীয়ে लोकतंत्र में मीडिया अगर ताकतवर नहीं होगा तो लोकतंत्र चलेगा नहीं और ऐसा डरपोक मीडिया देश को नहीं चाहिए भाग जाने वाला नहीं चाहिए मीडिया मजबूत मीडिया चाहिए डर खड़ा रहे कितना ही बड़ा तिस्मार राजनेता आए तो भी खड़ा रहे है ऐसा मीडिया चाहिए भागने वाली बात मत करो भाई और भागते हो तो मुझे कहने में मदद करूंगा बचाऊगा एन बीबीसी ऊपर अगाध विश्वास आरोप नरेंद्र मोदी दूरदर्शन व सरकारी प्रसार माध्यम विपरीते बीबीसी विश्वास राखी नरेंद्र मोदी আকাশবাণী দূৰদৰ্শনৰ কথা মানুহে বিশ্বাস নকৰে ভাৰতৰ সংবাদ মাধ্যমৰ কথা কোনেও বিশ্বাস নকৰে সকলোৱে বিশ্বাস কৰে বিবি চিৰ বাতৰি প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্বে এই অকপথ চিকাৰোক্তি আছিল নৰেন্দ্ৰ মোদীৰ মিডিয়া জব তক হে দেশ মাণী দূৰদৰ্শন থিমিটেড অখবাৰ তব তক আম আদম কে কেইটো মানে বিবি চি পে চে याने उसे हमारे देश की आकाशवाणी कह रही है भरोसा नहीं दूरदर्शन कह रहा है भरोसा नहीं अखबार इतने खर्चा करके निकल रहा है भरोसा नहीं वो कह रहा है नहीं यार मैंने बीबीसी पर सुना है अब ये जो क्रेडिबिलिटी है सरकार की व्यवस्थाओं पर से भरोसा उठ जाना ये मैं समझता हूं बहुत ही बड़ा खतरा है नरेंद्र मोदी प्रधानमंत्री हुआ पास होकोल हॉलो नरेंद्र मोदी पूर्वर धारणा हॉलोनी তেওঁ বিচাৰিলে সংবাদ মাধ্যম নিৰ্ভীশ হোৱাৰ বিপৰীতে ভিৰো হওক সংবাদ মাধ্যম নিৰপেক্ষ হোৱাৰ বিপৰীতে তেওঁৰ পক্ষ লওক সংবাদ মাধ্যমে তেওঁক প্ৰশ্ন কৰাৰ বিপৰীতে তেওঁৰ হৈ উত্তৰ দিয়ক সংবাদ মাধ্যম গণতন্ত্ৰৰ প্ৰহৰী হৈ থিয় দি থকাৰ বিপৰীতে তেওঁৰ ফালে হালি যাওক মুঠতে দুদিন আগলৈকে থকা তেওঁৰ ধাৰণা দুদিন পাছত সম্পূৰ্ণৰূপে সলনি হৈ গ'ল সেই একেইজন নৰেন্দ্ৰ মোদীয়ে এতিয়া স্বতন্ত্ৰ সংবাদ মাধ্যমৰ মুখ বন্ধ কৰিবলৈ গৈ পৃথিৱীৰ সন্মুখক দেশক বদনাম কৰিবলৈও পিছ নুশুকিলে সত্যক ঢাকিবলৈ যিকোনো পৰ্যায়লৈ যাব পাৰে নৰেন্দ্ৰ মোদী চৰকাৰ দুদিন ধৰি বি বি চিৰ দিল্লী আৰু মুম্বাইৰ কাৰ্যালয়ত আয়কৰ বিভাগৰ অভিযান চলাইছে নৰেন্দ্ৰ মোদী চৰকাৰে নৰেন্দ্ৰ মোদীৰ এটা কলা অধ্যায়ক তথ্যচিত্ৰৰ ৰূপ দিছিল বি বি চিয়ে যোৱা সোতৰ জানুৱাৰীত মুক্তি লাভ কৰিছিল বি বি চিৰ তথ্যচিত্ৰ ইণ্ডিয়া ডি মোডী কুৱেশ্যন সকলোৱে জানে যে এই তথ্যচিত্ৰত বি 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 চিয়ে দুহেজাৰ দুইৰ গুজৰাটৰ সাম্প্ৰদায়িক সংঘৰ্ষৰ বাবে পোনপটীয়াকৈ নৰেন্দ্ৰ মোদীক দোষাৰোপ কৰা হৈছে কিন্তু প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্বে নিৰ্ভীক সংবাদ মাধ্যম বিচৰা নৰেন্দ্ৰ মোদীয়ে সহ্য কৰিব নোৱাৰে সমালোচনা প্ৰথমতে নিষিদ্ধ কৰিলে বি বি চিৰ তথ্যচিত্ৰ তাৰ পাছত দুদিন ধৰি বি বি চিৰ কাৰ্যালয়ত চলি আছে আয়কৰ বিভাগৰ তালাচী যিয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অৱনমিত কৰিছে ভাৰতৰ প্ৰতিচ্ছবি ই কূটনৈতিক পৰ্যায়তো পেলাইছে বিৰূপ প্ৰভাৱ জি টুৱেণ্টি সন্মিলনত বিদেশ মন্ত্ৰীসকলৰ বৈঠক আৰম্ভ হোৱাৰ পূৰ্বে আয়কৰ বিভাগৰ এই অভিযানে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে নিউয়ৰ্ক টাইমছৰ বাতৰিত কি কোৱা হৈছে চাওক সংখ্যালঘুৰ প্ৰতি প্ৰধানমন্ত্ৰী মোদীৰ মনোভাৱৰ সমালোচনা কৰা ডকুমেণ্টেৰী প্ৰকাশৰ পাছতে আয়কৰ বিভাগে বি বি চিৰ কাৰ্যালয়ত অভিযান চলাইছে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰে প্ৰায়ে স্বতন্ত্ৰ সংবাদ মাধ্যম মানৱ অধিকাৰ সংগঠনৰ ওপৰত তালাচী চলাই আহিছে এয়া সমালোচনা দমন কৰাৰ কৌশলত পৰিণত হৈছে ৱাশ্বিংটন পোষ্টে কি প্ৰশ্ন উত্থাপন কৰিছে চাওক বি বি চিৰ ডকুমেণ্টেৰী প্ৰকাশৰ পাছতেই এই অভিযান চলোৱা বুলি বাতৰি প্ৰকাশ কৰিছে কাকতখনে ব্ৰিটেইনৰ কাকত দি গাৰ্জিয়ানাই প্ৰকাশ কৰিছে যে বি বি চিৰ ওপৰত চলা অভিযান সন্দৰ্ভত এতিয়ালৈকে ব্ৰিটিছ চৰকাৰে কোনো মন্তব্য প্ৰকাশ কৰা নাই কাৰণ বি বি চিয়ে ইয়াৰ পূৰ্বেও এনে বিতৰ্কৰ সময়ত ৰাজনৈতিক সমৰ্থন লোৱাৰ পৰা বিৰত আছে এইদৰে সমালোচনাত্মক বাতৰিক দমন কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লোৱা কাৰ্যপন্থাই আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে এনেদৰেই বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ ভাৰতৰ প্ৰতিষ্ঠা আৰু মৰ্যাদাত আঘাত সানিবলৈ কুণ্ঠাবোধ কৰা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আপোনালোকে চাই আছিলে দি ক্ৰছকাৰেণ্ট এক্সপ্লেইন